নমস্কাৰ প্ৰিয় দৰ্শক, মই মাইনী। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই লৈ আনিছোঁ এটি ভিডিঅ'। মোৰ খিৰিকীৰ ওপৰত এযোৰ কপৌ চৰায়ে বাহ সাজিছিল আৰু পোৱালি ডাঙৰ কৰাৰ প্ৰস্তুতি চলাইছে। এনেদৰে কপৌজনীয়ে দিনে ৰাতিয়ে উম দি বহি থাকে আৰু মই চুবলৈ গ'লেই এনেকৈ পাখিখনেৰে মোক মাৰি দিয়ে। এদিন পোৱালি দুটা জন্ম হ'ল আৰু যিদিনা পোৱালি দুটা উৰিবলৈ শিকিলে তেওঁলোক ক'ৰবালৈ উৰি গুচি গ'ল। মোৰ খুব বেয়া লাগিছিল সেইদিনা, কাৰণ মই পোৱালি দুটাক বিৰাট ভাল পাইছিলোঁ। মৰম লগা পোৱালি দুটা আছিলে। মই খুব দুখ পাইছিলোঁ যিদিনা তেওঁলোক গুচি গ'ল।